Hi guys, my name is Monalisha and apnaokoloke mor YouTube channel le swagatam janaisu. Welcome and welcome back to my YouTube channel. And hokoloke okhomiya bapoti hahon bhogali bihur okhe shubhokamona asilu okhore jate bihu tu bhale kokhole jao pet bhore bhore bhuj khao khali beshi thanda na lagabo aru corona por bache thako. Happy bhogali bihu to all. And আজি হৈছে মাঘ বিহুৰ উৰুকা, আজি ভোজ খাব, আমাৰ গাঁৱতো খাব। আৰু একচুৱেলি এতিয়া আমি বজাৰ কৰিবলৈ আহিছোঁ, টেন্স কৰিলোঁ, আকৌ চবিন্স গেলামালৰ বজাৰ, কাপোৰৰ বজাৰ, এতিয়া মায়ে চব্জি বজাৰ কৰিবলৈ বাছে, কিন্তু আমি নোসোমালোঁ, বহুত মানুহৰ ভিৰ। ভণ্টিয়ে মই এতিয়া ষ্টেচনতে বহি আছোঁ। হেপী বিহু কৈ দে আকৌ, হেপী বিহু। আৰু এতিয়া মা আহিলে ঘৰলৈ যাম, মই এতিয়া খালি বহি আছোঁ। অকে, আজি কি কি খাওঁ কি কৰোঁ দেখাই থাকিম, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমি পাই গ'লোহি ভেলাঘৰৰ ওচৰত। হয়তো ভেলাঘৰ কি কি কৰি আছে চাওঁগৈ বলক। এইবোৰ পাখি, এইবোৰ কিহৰ পাখি, কিহক কি মাংস বুজাইছা? হাঁহ মাংস নেকি? হাঁহ মাঘ বিহু হাঁহ মাংস গুচাই আছে। এইফালে পিয়াংকু বিকি দদাহেঁত আছে। অঁ, এইফালে জুই জ্বলিলে এখন। আমাৰ দেউতাই কি বনাইছে সেইটো চাওক, কিমান ডাঙৰ খৰাহী, চাউল ধুই মেলি ইয়াৰ বনাবলৈ হৈ গ'ল। মই তোমাৰ দাৰিয়ে বকিলেচোন, কি কৈছে মেজিৰ কাৰণে খৰি। আৰু এইফালে লাও, কাঠালো, পানী যোগাৰ। এয়া আমাৰ ভেলাঘৰ, এয়া দানৱ, এয়া শাক পাচলি কাটি আছে, কি কাটিছা? এয়া পেহীয়ে পিঁয়াজ কাটিছে। এইবোৰ কি, এইবোৰ মাছ নেকি? মাছ হয়, এইবোৰ মছলা চছলা। এয়া জোনালীয়ে ৰচুন গুচাইছে, কাঞ্চি হ'বই, জলকীয়া। আৰু এইবোৰ কিহৰ কাৰণে, বিলাহী কিয়, চাটনিৰ কাৰণে? এয়া চবে গুচাই আছে ৰচুন, এইবোৰ দাইল। এয়া ভেলাঘৰৰ ভিতৰত কি হৈছে চাওঁ, এয়া ভেলাঘৰৰ ভিতৰ মোবাইলে চাই আছে, নাচিব পৰা নাই তহঁতি। এয়া আমি শিকিলোঁ ভেলাঘৰৰ ভিতৰত, তাৰপিছত বিস্মিতা আছে, নাচি আছে, ও গাড়ী গুচি আহিছে, আকৌ চলি সিহঁতি সৰু ল'ৰা ছোৱালীকে ঠেলি দিলে, কি কৰিছেগে সিহঁতি গাড়ী চলাব কৈছে, ইয়াতে উঠিছিলে আজি। গৰম পানী দেখাই দিয়া ভাল। কিমান ল'লে হাঁহবোৰ, কিমান ল'লে? সাতশকে। মই যিহেতু এফালৰ পৰা আহিছোঁ, আকৌ ঘৰৰ পৰা আহিমগে, এতিয়া ঘৰলৈ যাওঁ। থিয় বৰষুণ দিছে। এতিয়া মানে আমি বিহুস্থলীলৈ যাবলৈ বুলি ওলাইছিলোঁ, ওলাইছিলোঁ মানে কি, মাথাটো ফুনি মানে ট্ৰেইন আহিছে। এণ্ড টুডে আই এম ৱেৰিং দেউতাৰ জেকেট, ভাল লাগে ঢিলা হ'ব বুলি। আৰু আৰু এতিয়া বৰষুণ দুবাৰ দুবাৰ ব'ব ধৰিছে, মানে ভেলাঘৰ বনাইছে, আমিতো বহি পিনি মানে মুকলি জেগাতে বহি খালোঁহেঁতেন, আৰু এতিয়া খানা খাব সময় হৈছিলে, লাহে লাহে মাংস বনি আছে, আৰু এতিয়া বৰষুণ দিছে। এইবাৰ মানে মাঘ বিহুত কাক আপোনালোকৰ তাতে বৰষুণ দিছে নে কি, খানা খোৱাৰ টাইমত দিছে তেনেকুৱা কিয় হৈছে ক'বচোন, কিন্তু আমাৰ ইয়াত বৰষুণ দিব লৈছে মানে কিয়, মানে আজিলৈকে সঁচাকৈ মাঘ বিহু টাইমত বৰষুণ দিয়া দেখাই নাই, বহুত ঠাণ্ডা পৰে, বহুত ঠাণ্ডা পৰে, কিন্তু এইবাৰনো দিয়া বাঢ়ি যায় বলি বলি
Maghar bihu ahil moina, maghar bihu ahil. Yeah, kya bana sa? Yeah, dulka sabi, bhai bandha kabi, kothola, aur hango, hamuchu, petu. Good morning, Tomiran. Good morning. What's
Good morning. Good morning. Good morning. Hey, my mind and that way good too. Oh, to be hugged at a car. Whoa, girlfriend of Felinis of Open Day. Hugged a car? Yeah, exactly. No, I got a car. Aria at the puzzle bound a set till pita and post any pita. আৰু এয়া আলু মুৱা আলু ৰঙা আলু আৰু এটো হিমলু আলু কাখি দিলোছো আৰু লগতে আছে এটো হৰু হৰু নাইকলৰ মিঠা পিঠা আৰু তেল পিঠা আৰু ইয়া দৈ সিৰা আৰু মুড়ি ইয়া ইয়াতি পোৱা জলপান আজি ভুগালি আ বেটা জলপান খাবলৈ আছে আৰু ইয়া মোৰ জলপান আৰু আজি কাৰণে বাই বাই বিহু খাবলৈ মাতিব কিন্তু আৰু কেনে পালে ভিডিওটো চাই কমেন্ট বক্সত Please donate to the world. Bye-bye.